गिवी ने बोन खुल आने भिडि जब सल मेडि एवं निूस फ्रोई मुताम से गरम गरम मान दूखाथर खबर को आंबो बे गरम खबर को लाइन दिन गिडिनी गजा सी दू एस टी एम जै एस टी एम आ जाए मेघालय द

যে ইউটিএমত পাছ কৰা লৰা ছোৱালীয়ে যাতে অসমৰ যে ইউ এছ টি এমত পাছ কৰা ল'ৰা ছোৱালীয়ে যাতে অসমৰ গতিকে আমাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ল'ৰাবিলাকে তাৰ কাৰণে চাফাৰ কৰি আছে সেইকাৰণে তাকো মই লিগেল ডিপাৰ্টমেণ্টক একজাম ল'ব দিছো যে ইউ এছ টি এমত পাছ কৰা ল'ৰা ছোৱালীয়ে

विसर जुदी सकरी लानोबा मुझसे एक्स्ट्रा माने मानी इंटारव्यू होफिने नागनों जी इंटारव्यू जगह इंटारव्यू पैसा बहा जोदान होने ना एक्सट्रीस तारे यू एस टी एम पनडाइरेक्टली सक्रीलाइना राइएपरा सन एस टी एम जुटी पढ़ने पढ़ा पर दंगा विश्व फ्यूचारा मा जगन দিন চিফ মিষ্টাৰ ফমাই এবাৰ নিউজ মিডিয়া নিজে বিবূুতি নে দেখাই দিন আমি নমাই চান্দ বিয়ো বিৰাট গিংস এবছু প্ৰেচিডেণ্ট দিপেন বড়ো যি বিবৃতি হৈজেন বি পি এফ আৰু ইউ পি পি এল আ যি বি টি এবাৰ বি টি আৰ পিগ ইন যয়েই গেলি যাতে খাইক যি আখাই থৈ বিবাৰ ছি নিউজ ফ্ৰাওগাচি দীতি গিছে চলাই ফে হাবু নেবে নিউজ ক্লিপ না নাইগ্ৰদে এপছু প্ৰেছিডেণ্ট দিপেন বড়ো মা এইবাৰৰ যিটো এই প্ৰস্তাৱ বি পি এফ আৰু ইউ পি পি এলক একত্ৰিত কৰাৰ এই যি প্ৰস্তাৱ সেয়া আনিছে এপছু আৰু বড়ো সাহিত্য সভাই এপছুৰ সভাপতি দীপেন বড়ো আমাৰ সৈতে উপস্থিত আছে বড়ো ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ এই যিটো প্ৰসংগ ওলাইছে যে বি পি এফ হওক বা ইউ পি পি এল বা বড়োৰ যি দুটা আঞ্চলিক দল আছে এই দুয়োটা দলক একত্ৰিত কৰাৰ এইটো যিটো প্ৰস্তাৱ এই কথাটো কাৰণ দুয়োটা দল ৰাজনৈতিকভাৱে বৈৰে কিয় এই কথাটো আপোনালোকৰ মনলৈ আহিলে বা ইয়াৰ ফলত কি হ'ব পাৰে বি টি চিৰ ৰাজনীতি বা বি টি আৰৰ সামগ্ৰিকভাৱে ৰাজনৈতিক পৰিৱেশ সলনি হোৱাৰ কিবা আপোনালোকে শংকা বা কিবা ইংগিত দেখি এনেকুৱা ধৰণৰ এটা প্ৰস্তাৱ আনিছে নেকি আপোনালোকে নহয় এইটো যদি আমি পাতিবলৈ যাওঁ তো আমাৰ বড়ো আন্দোলনৰ ইতিহাসটো আমি যাব লাগিব আৰু এই ইতিহাসটো যদি আমি চাওঁ যে চৌত্ৰিছটা বছৰত এপছুৰ গণতান্ত্ৰিক আন্দোলন যি উপেন্দ ব্ৰহ্মৰ যি আন্দোলন আছিল সাংবিধানিক আৰু ৰাজনৈতিক অধিকাৰক লৈ বি এল টি আন্দোলন এন ডি এ বি সশস্ত্ৰ আন্দোলন দুয়োটা আন্দোলন আৰু আন্দোলনৰ পটভূমিত দুয়োটা ৰাজনৈতিক দল জন্ম হৈছে বহুতো সৰু সৰু বিভিন্ন সময়ত জন্ম হৈছে কিন্তু এতিয়া বি পি এফ আৰু ইউ পি পি এল প্ৰধানকৈ ই দুটা ৰাজনৈতিক দল এটা শাসকত থাকিলে আনটো অপজিশ্যনত থাকে এটাও অপজিশ্যন থাকিলে আনটো শাসকত থাকে তো এই পটভূমিত যিহেতু দুয়োটা আঞ্চলিক ৰাজনৈতিক দল আৰু এই আন্দোলনৰ যিবিলাক নেতৃবৃন্দ বহন কৰিছিল যিবিলাক সংগ্ৰামী নেতা আছিল জাতীয় স্বতা জাতীয় আন্দোলনৰ নেতৃত্ব দিয়া এই নেতাবিলাক প্ৰমোদ বড়ো ডাঙৰীয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আন আন নেতাবিলাক এতিয়া দুয়োটা ৰাজনৈতিক দলত সিহঁতে কাম কৰি আছে আৰু নেতৃত্ব দি আছে তো যিহেতু বি টি চি এটা ছিক্স ছেডেল গঠন হ'ল বি টি আৰ শান্তি চুক্তি হ'ল ছিক্স চিডেলখন অধিক ক্ষমতাশালী কৰাৰ কাৰণে এটা প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ল আৰু এই দুটা ৰাজনীতিক দল যিহেতু এটা পৰিবাৰত আছিল সেই পৰিবাৰটো বিভক্ত হৈ গ'ল আৰু যেতিয়া পৰিবাৰত এনেকুৱা মানে দুয়োভাগ হয় তেতিয়া ভাই ককাৰ মাজত কাজিয়া যিখিনি সংঘাত বহুতো ৰাজনীতিক সংঘাতত ক্ষয় ক্ষতি আমাৰ হ'ল যিবিলাক হ'ব নালাগিছিল যিবিলাক এতিয়া ক'ব নোৱাৰে সেইবিলাক ঘটনাও হৈ গ'ল তো আমি ভাবোঁ আৰু যাৰ কাৰণে দুহেজাৰ পোন্ধৰত এটা প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছিল প্ৰমোদ বড়ো ডাঙৰীয়া হাগ্ৰামা মহিলা ডাঙৰীয়া গোৱাত আলোচনা হৈছিল দিল্লীত আলোচনা হৈছিল গুৱাহাটীত আলোচনা হৈছিল আৰু দুহেজাৰ বিছ শান্তি চুক্তিৰ পিছতো এটা প্ৰক্ৰিয়া আৰম্ভ নোহোৱা নহয় হৈছিল তো আমি সদায় ভাবোঁ যে বি টি আৰৰ আধেৰুৱা হৈ থকা এই চুক্তিৰ দফা ৰূপায়ণ কৰিব লাগে সাংবিধানিক মৰ্যাদা দিব লাগে সীমা সম্প্ৰসাৰণ আন আন বিষয় আৰু লগতে যি শান্তি স্থাপনৰ যি এটা সপোন সেই সপোনটো বাস্তৱত ৰূপায়িত চিৰযুগুমীয়া কৰিব লাগে দৰিদ্ৰ দুখীয়া ৰাইজ বি টি আৰবাসী যিখিনি জাতি জনগোষ্ঠী আছে তেওঁলোকৰ যি এটা আশা আৰু আকাংক্ষা যিখিনি সপোন বাস্তৱত ৰূপায়িত যদি কৰিব লাগে তো দুই দল যেতিয়া এইটো সংঘাতত থাকিব তেতিয়া ইয়াত কেতিয়াও এটা ভাল দিন ভাল পৰিৱেশ ভাল এটা পৰিস্থিতি নাথাকিব তো তাৰ কাৰণে আমাৰ প্ৰক্ৰিয়া আমাৰ দৃষ্টিভংগী এইটোৱেই হ'ল যে আমি দুয়ো দলক আহ্বান জনাইছোঁ যে আপোনালোকে এক হওক আপোনালোকে এক মানে ঐক্যবদ্ধভাৱে আগবাঢ়ক কি এজেণ্ডা কি ফৰ্মুলা হ'ব তেওঁলোকৰ কথা অংক হিচাপ নিকাচ কেনেকৈ হ'ব এইটো তেওঁলোকৰ কথা আমি জাতীয় সংগঠন হিচাপে তেওঁলোকক আহ্বান জনাইছোঁ আৰু ইয়াৰ কাৰণে আহ্বান জনাইছোঁ যে জাতীয় আন্দোলনক নেতৃত্ব দি অহা মানুহবিলাকে জাতীয় সত্তাক লৈ আৰু বড়ো জাতিৰ স্বাভিমান আৰু আত্মমৰ্যদাক লৈ সদায় চিন্তা কৰিব লাগে আৰু ইয়াৰ কাৰণে গাদীৰ কাৰণে ৰাজনীতি কৰা বা পাৱাৰ পলিটিক্স কৰা সেইটো অলপ ক'ৰবাত থৈ দি পেলাই মানে জাতি গঠন প্ৰক্ৰিয়াৰ কাৰণে তেওঁলোকে যদি নেশন বিডিং পলিটিক্স বা বড়ো জাতি গঠন প্ৰক্ৰিয়াত যদি তেওঁলোকে আগবাঢ়ে ক'তবা নহয় ক'তবা বিন্দুত তেওঁলোকে একেলগে লগ হৈ আগবাঢ়ি যাব পৰা এটা মানে ৰাস্তা আছে বুলি মোৰ দৃঢ় বিশ্বাসী আৰু ইয়াৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ ৰাইজ পৰাটো নিশ্চয় নুবাই ঠিকা মা ফমাই আৰু তেওঁ মানা ৰাজনীতি দল আলদা আলদাব बयहाबो मोनसे राजनिथि दोलोनि आइनलजि थायो नाथाय बर हारिनि थाखाय जाहाथे इउ पि पि एल आर बि एबा खौसे जानानै जों बरनि गांनाय उखैनायखौ जाहाथे सुफुंनो हायो बेनि थाखाय जाहाथे खौसेथि जायो बेखौ दिनै ससियेल मेडियाफोरनि गेजेराव दिनै कमेन्टफोरनि गेजेरजों नुनो मोनदों बयबो जोंनि बे बरनि মনৈ ৰাজনীতিক দিলে যো যা যুগ কমেণ্ট এবাৰ গবাঙা দিন চেল মেডিয়া ফ্ৰ নিউজ মিডিয়া ফ্ৰ দৈ বই যাতে ইউ পি পি এল আৰু বি পি এফ আছে যায় আমি সানে ৰাইজ বইচ লুগন আৰু খেচন যি হাৰাই গিছেছাৰ আনি সানে যি হাৰতে যাতে আগাইল হাস্তে নে বেডি থাকিম আছো গ্ৰাই হাঠি যাতে বৌগাথাই বাৰিম বি আগাই ইউন জলী নিা জানে যাতে পিগ নেৰজা নীজি মাইঠাই ইলেকশ্যন আগুৱাই আমি বিখিনিখিনি আইখিনি দূৰত যাব